হেল্ল' গাইজ দিছ ইজ চিলঞ্জি চিল এণ্ড ইউ আৰ ৱাচিং ডিজি ক্লাছেছ আজিৰ বিষয়বস্তু হ'ল আমাৰ মুড ব্যয় হ'ল মুড স্থিৰ ব্যয় আৰু মুঠ পৰিৱৰ্তনশীল ব্যয়ৰ উলম্বৰ যোগ ফল ইয়াক আমি চিত্ৰৰ সহায়ত কেনেকৈ প্ৰমাণ কৰিব পাৰোঁ তো ইয়াৰ আগতে আমি মুড ব্যয় মুড স্থিৰ ব্যয় মুঠ পৰিৱৰ্তনশীল ব্যয় এইবিলাকৰ বিষয়ে আলোচনা কৰিছোঁ মুড ব্যয় সাধাৰণতে কি হয় মুড স্থিৰ ব্যয় আৰু মুঠ পৰিৱৰ্তনশীল ব্যয়ৰ যোগ ফল হয় মুঠ স্থিৰ ব্যয় কি মূৰ স্থিৰ ব্যয় হ'ল যি ব্যয় আমাৰ উৎপাদনৰ ওপৰত নিৰ্ভৰশীল নকৰে সেয়াই হ'ল মুঠ স্থিৰ ব্যয় আনহাতে মুঠ পৰিৱৰ্তনশীল ব্যয় কি যে যিবিলাক ব্যয় উৎপাদনৰ পৰিৱৰ্তনৰ লগে লগে ব্যয়ৰো পৰিৱৰ্তন হয় তেনেকুৱা ব্যয়ক আমি পৰিৱৰ্তনশীল ব্যয় বুলি ক'ব পাৰোঁ এতিয়া আমাৰ দেখুৱাব লাগে যে মুঠ ব্যয় অৰ্থাৎ টি চি মুঠ স্থিৰ ব্যয় অৰ্থাৎ টি এফ চি আৰু মূঠ পৰিৱৰ্তনশীল ব্যয় অৰ্থাৎ টিভি চিৰ উলম্বভাৱে যোগ ফল হয় ইয়াত দেখিবলৈ হ'লে আমি ডায়গ্ৰাম অৰ্থাৎ চিত্ৰ হ্ৰদ দেখুৱাব পাৰোঁ এইফালে আমি লৈছোঁ অক্স অক্ষ্স অক্ষত আমি লৈছোঁ উৎপাদনৰ পৰিমাণ আৰু আমাৰ ৱাই অক্ষত আমি লোৱা হৈছোঁ ব্যয়ৰ পৰিমাণ আমি এইফালে লৈছোঁ ব্যয়ৰ পৰিমাণ প্ৰথমতে ইয়াতে আমি এটা কাৰ্ভ আঁকিছোঁ এই কাৰ্ভটো কি টি এফ চি ৰেখা মুঠ স্থিৰ ব্যয়ৰেখা মুঠ স্থিৰ ব্যয়ৰেখাডাল আনুভূমিক হয় কিয়নো মুঠ স্থিৰ ব্যয় একেই থাকে অৰ্থাৎ ইয়াত ফিক্স হৈ আছে মুঠ স্থিৰ ব্যয় কিন্তু মুঠ পৰিৱৰ্তনশীল ব্যয়টো আমাৰ কি হ'ব উৎপাদনৰ লগত জড়িত উৎপাদনৰ পৰিমাণ যেতিয়া শূন্য তেতিয়া মুঠ পৰিৱৰ্তনশীল ব্যয় কি হয় শূন্য হয় উৎপাদনৰ পৰিমাণ যেতিয়া লাহে লাহে বৃদ্ধি হৈ আহিব মুঠ পৰিৱৰ্তনশীল ব্যয় কি হ'ব বাঢ়ি গৈ থাকিব গতিকে মুঠ পৰিৱৰ্তনশীল ব্যয় দেখাডাল শূন্যৰ পৰা আৰম্ভ হ'ব অৰ্থাৎ অক্ষৰ পৰা আৰম্ভ হ'ব এয়া আমি ক'ব পাৰোঁ টি ভি চি অৰ্থাৎ মুঠ পৰিৱৰ্তনশীল ব্যয় তেন্তে টি চি কি হ'ব যেতিয়া আমাৰ উৎপাদনৰ পৰিমাণ শূন্য আছিল তেনেক্ষেত্ৰত আমাৰ এইখিনি কি আছিল টি এফ চৰিফ চি গতিকে টি চি শূন্য অৱস্থাত অৰ্থাৎ উৎপাদনৰ পৰিমাণ যেতিয়া শূন্য আছিল তেনেকুৱা অৱস্থাত টি চি আছিল আমাৰ এইখিনি বিন্দু ইয়াক আমি যদি এই বিন্দু এটা নাম দিওঁ সাপ'জ এই বিন্দু ইয়াৰ পৰাই আমাৰ আৰম্ভ হ'ব টি চি ত' আমাৰ দেখাটো এনেকুৱা আহিব এয়া হ'ল আমাৰ চি এতিয়া আমি প্ৰথমতে ধৰি ললোঁ এইখিনি পৰিমাণৰ উৎপাদন কৰা হ'ব এয়া আমি ধৰি ললোঁ কিউ ওৱান আমি যদি কিউ ওৱান পৰিমাণৰ দ্ৰব্য উৎপাদন কৰোঁ তেনেক্ষেত্ৰত আমাৰ স্থিৰ ব্যয় একে হৈ আছে অৰ্থাৎ এইখিনি হ'ল আমাৰ স্থিৰ ব্যয় আমি ইয়াৰ নাম দিলোঁ এন ওৱান অৰ্থাৎ মোৰ স্থিৰ ব্যয় হৈ আছে আমাৰ কিউ ওৱান এন ওৱান ইয়াত আমি কি পালোঁ কিউ ওৱান এন ওৱান কিউ ওৱান এন ওৱান আমি কি পালোঁ মুঠ স্থিৰ ব্যয় আৰু যেতিয়া আমি অ' কিউ ওৱানৰ পৰিমাণ দ্ৰব্য উৎপাদন কৰিছোঁ তেনেক্ষেত্ৰত আমাৰ মোঠ পৰিৱৰ্তনশীল ব্যয় ৰেখা যিহেতু এইটো এই ক্ষেত্ৰত আমাৰ ব্যয় কিমান হৈ আছে এইখিনি পৰিমাণ আমাৰ ব্যয় হৈ আছে এই বিন্দুটোৰ আমি এটা নাম দিছোঁ এম ওৱান অৰ্থাৎ অ' কিউ ওৱান পৰিমাণৰ দ্ৰব্য উৎপাদন কৰিবলৈ আমাৰ মুঠ স্থিৰ ব্যয় হৈছে কিউ ওৱান এন ওৱান যিটো ইয়াত লিখা আছে আৰু মুঠ পৰিৱৰ্তনশীল হৈছে আমাৰ কিউ ওৱান এম ৱান আমি যদি এই দুটা যোগ কৰোঁ তেনেহলে আমি কি পাম মুঠ মুঠ ব্যয় অৰ্থাৎ কিউ ওৱান এল ওৱান পোৱা যাব কিউ ওৱান এল ওৱান পোৱা যাব হয় না এতিয়া ভালকে চালে ডায়ামটো অলপ ভালকে চাওক কিউ ওৱান এম ওৱান সেইটো হ'ল আমাৰ মুড পৰিৱৰ্তনশীল ব্যায় তাৰপিছত কি আছে কিউ ওৱান এন ওৱান এইখিনি হ'ল আমাৰ মোদ স্থিৰয় গতিকে আমি ইয়াত কি পালোঁ টি এফ চি প্লাছ কিউ ওৱান এম ওৱান অৰ্থাৎ টি ভি চি যোগ কৰিলে আমি কিমান ভাৱ পাইছোঁ কিউ ওৱান এল ওৱান ইয়াৰ হ'ল আমাৰ কিউ ওৱান এল ওৱান কি হোৱা নাই অলপমানটো কি হ'ল কি ৰেখাত আছে আমাৰ টি চি ৰেখাত গতিকে ইয়াত কি হ'ব টি চি গতিকে ইয়াৰ পৰা দেখুৱা গৈ আছে কি যে মুঠ স্থিৰ ব্যয় আৰু মুঠ পৰিৱৰ্তনশীল ব্যয় যদি আমি উলম্বভাৱে যোগ কৰোঁ তেনেহ'লে আমি কি পাম মুঠ স্থিৰ ব্যয় আৰু পৰিৱৰ্তনশীল যোগ কৰি পাইছোঁ মুঠ ব্যয় এয়া হ'ল আমাৰ এই গোটেইখিনি আমাৰ কি টি চি হৈ আছে আকৌ আমি বেলেগ এটা বিন্দুলৈ চেষ্টা কৰি আছো বুজিবলৈ ধৰি ললোঁ আমি উৎপাদনৰ পৰিমাণ বৃদ্ধি কৰিম আমি ইয়াত ধৰি লৈছোঁ ইয়াত আমি উৎপাদনৰ পৰিমাণ বৃদ্ধি কৰি আছোঁ উৎপাদনৰ পৰিমাণ আমি বৃদ্ধি কৰিলোঁ ছাপ'জ ধৰি ললোঁ অ' কিউ টু যদি উৎপাদনৰ পৰিমাণ বৃদ্ধি কৰা হয় তেনেক্ষেত্ৰত আমাৰ মুঠ স্থিৰ ব্যয় পৰিৱৰ্তন নহ'ব থাকিব কাৰণ আমি জানো মুঠ স্থিৰ ব্যয় উৎপাদনৰ পৰিমাণৰ ওপৰত নিৰ্ভৰশীল নহয় এই বিন্দুটোৰ আমি নাম দি আছো এন টু আৰু মুঠ পৰিৱৰ্তনশীল ব্যয় কি হ'ব বৃদ্ধি পাব ইয়াৰ হ'ল আমাৰ গোটেইখিনি মুঠ পৰিৱৰ্তনশীল ব্যয় কাৰণ উৎপাদনৰ পৰিমাণ যেতিয়া বৃদ্ধি পাই আছে তেনেক্ষেত্ৰত আমাৰ মোট পৰিৱৰ্তনশীল ব্যায়ো বৃদ্ধি পাই আছে গতিকে মোট পৰিৱৰ্তনশীল ব্যায়ু হ'ব আমাৰ কিউ টু আমি ইয়াৰ এটা নাম দি আছোঁ এম টু এতিয়া আমি যদি এই দুটা যোগ কৰি দিওঁ অৰ্থাৎ কিউ টু এম টু প্লাছ কিউ টু এম টু যোগ কৰিলে আমি মুঠ এইখিনি জেগা পাম এইখিনি এৰিয়া আমি পাই আছোঁ এইটো কি এৰিয়া এইটো হ'ল টি চি এয়া এই বিন্দুত আমি নাম দিছোঁ এটা বেলেগ এল টু গতিকে দেখা গৈ আছে চিত্ৰৰ পৰা যদি আমি টি এফ চি আৰু টিভি চি উলম্বভাৱে যোগ কৰি আছোঁ অৰ্থাৎ কিউ টু এন টু আৰু কিউ টু এন টু যোগ কৰিলে আমি কিমান পাই আছোঁ কিউ টু এল টু ইয়াত আমি লিখি আছোঁ কিউ টু এল টু গতিকে আমি এনেকৈ লিখিব পাৰোঁ কিউ টু এম টু মানে হ'ল টি এফ চি আকৌ কিউ টু এম টু কিউম টু এম টু মানে হ'ল আমাৰ টি ভি চি এই দুটা যেতিয়া আমি যোগ কৰিম তেতিয়া আমি কি পাম কিউ টু এল টু ইয়াৰ হ'ল আমাৰ কিউ টু এল টু কিউ টু এল টু কিউ টু এল টুটো কি টি চি গতিকে ইয়াত প্ৰমাণিত হ'ল যে টি এফ চি অৰ্থাৎ মুড স্থিৰ ব্যয় টি ভি চি অৰ্থাৎ মুড পৰিৱৰ্তনশীল ব্যয় যদি আমি উলম্বভাৱে যোগ কৰোঁ তেনেহ'লে আমি কি পাওঁ টি চি অৰ্থাৎ মুড ব্যয় তো এয়াই আছিল আমাৰ আজিৰ বিষয়বস্তু থেংক ইউ ফৰ ৱাচিং